বিদ্যালয় সমূহত এটা গরমৰ বন্ধ চিন্তাত পৰিছে অভিভাৱক সকল কলৈ নিম কলৈ যাম লাগিছে ছাত্ৰ ছাত্ৰী সকলৰ মনতো উস্পিস লাগিছে এই সময়খিনি কেনেকৈ ব্যস্ত হ'ব পাৰি তাকিলৈ বিভিন্ন চৰ্চাও চলিছে তাৰ মাজতে কোনোৱে আকৌ ঠাণ্ডা বিচাৰি হিল ষ্টেচনলৈ গৈছে কোনোৱে আকৌ সাগৰৰ পাৰলৈ গৈছে আমেজ বিচাৰি আনকি গুৱাহাটী মহানগৰীত থকা চিৰিয়াখানালৈ আহিছে বিভিন্নজন অসমৰ ইমূৰৰ পৰা সিমূৰৰ যথেষ্ট সংখ্যক লোক আহিছে চিৰিয়াখানালৈ কেৱল ৰাজ্যৰ ভিতৰৰে নহয় ৰাজ্যৰ বাহিৰৰ লোকো আহিছে চিৰিয়াখানালৈ समर वेकेशन की वजह से ये इतना भीड़ है और सच में अच्छा लग रहा है कि लोग इतना कॉन्शियस है अपने जो कल्चर है या अपना जो नेचर है इसको इतना वैल्यू करने के लिए और बच्चे को आगे से सिखाने के लिए कि हाँ हमारे पास भी असम में कुछ है देखने के लिए पर्यटन स्थल समूह जथेष्ट भीड़ परिलक्षित होसे व्यतिक्रम नहय चिड़ियाखाना বিৰ্ডি বাদ পাবলৈ নোহোৱা হৈছে চিৰিয়াখানাত আনকি প্ৰখৰ ৰদকো নেওচি হাজাৰ হাজাৰ লোকৰ সমাগম ঘটিছে গুৱাহাটী চিৰিয়াখানাত উৎফুল্লিত হৈ পৰিছে চিৰিয়াখানা কৰ্তৃপক্ষ এইটোতো আৰু এটা ঐতিহ্যপূৰ্ণ জাগা কাৰণ কিয় চিৰিয়াখানা বুলি ক'লে গুৱাহাটীৰ এটা হাৰ্ট তো এই মেইন চিটিৰ মাজত এনেকুৱা এটা পৰিৱেশ আৰু বহুতে বিভিন্ন জাগাৰ পৰা আহিছে তেওঁলোকে আমেজ ল'ব আহিছে জন্তুক জন্তুবোৰ চাইছে বাচ্চাবিলাকক গৰম বন্ধৰ কাৰণে লৈ আহিছে খুবেই আনন্দিত হৈছে তেওঁলোকো গাড়ী থবলৈ পাৰ্কিঙো নোহোৱা হৈছে পাৰ্কিঙৰ ঠাই বঢ়াবলৈও চৰকাৰক কোনো কোনোৱে আহ্বান জনাইছে काफी भीड़ है लोग कार लेके बाइक लेके मतलब पार्किंग के लिए कम ही पड़ रहा है जगह तो মুঠৰ ওপৰত গৰমৰ বন্ধটি আমনি নাপাবলে নিজ নিজ সন্তানক লৈ এইদৰে ওলাই আহিছে অভিভাৱকসকল মই ডিব্ৰুগড়ৰ পৰা আহিছোঁ এই গৰম বন্ধ উপলক্ষে মই গুৱাহাটী ফুৰিবৰ কাৰণে আহিলোঁ এইবাৰ আজি আহিছোঁ যে ইমানেই মানুহ নহয় কেনেকৈ যাম তাকে ভাবিছোঁ আৰু মই শোণিতপুৰৰ পৰা আহিছোঁ শোণিতপুৰ ডিষ্ট্ৰিক্টৰ পৰা ঢেকিয়াজুলি পোৱালিৰ কাৰণে বহুত ভাল সুবিধা কৰি দিছে চৰকাৰে আৰু ভালো লাগিছে আমিও চাই কিনে বহুত মানুহ আছে চাউথ চলমাৰ ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ যিহেতু ইয়াত বহুত ধৰণৰ অপেক্ষা কৰি আছোঁ আজি দৰ্শক বহুত হৈছে গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।